আজি বৰাকলৈ যাব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা বৰাকৰ দুটা সমষ্টি বিজেপি প্রার্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ পৰিমল শুক্লবৈদ্য আৰু কৃপানাথ মানলাৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব মুখ্যমন্ত্রী হাইলাকান্দিটো নিৰ্বাচনী প্ৰচাৰত ভাগ লব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কংগ্রেস নেতা রাহুল গান্ধীৰ আজি মনোনয়ন দাখিল বহুকেইগৰাকী কংগ্রেস নেতাৰ উপস্থিতি কেৰেলাৰ ওয়ানাৰ সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন পত্ৰ মনোনয়ন দাখিলৰ পিছতে কালপেটা চহৰত ৰাহুলৰ নিৰ্বাচনী জনসভা ব্যস্ত মহানগৰীৰ মাছমজিয়া নাহৰ ফুটুকীৰ মুক্ত বিচৰণ জিএমচিএইচৰ সমীপত নাহৰ ফুটুকীৰ মুক্ত বিচৰণত শংকিত অঞ্চলবাসী প্ৰতিদিনে ভক্ষণ কৰিছে পোহনীয়া জীৱ জন্তু কেমেৰাত আবদ্ধ নাহৰ ফুটুকীৰ বিচৰণ টাইৱানত উচ্চ প্ৰাবল্যৰ ভূমিকম্পৰ পিছত চুনামিৰ আশংকা টাইৱানৰ লগতে জাপান ফিলিপিনছতো চুনামিৰ আশংকা 7.7 প্ৰাবল্যৰ ভূমিকম্প জোকাৰিছিল টাইৱানক অৰুণাচলৰ জিৰোৰ হোটেলত কেৰেলাৰ তিনি পৰ্যটকৰ মৃতদেহ উদ্ধাৰ হোটেলৰ বন্ধ কোঠাত স্বামী স্ত্ৰীৰ লগতে বান্ধৱীৰ মৃতদেহ উদ্ধাৰক লৈ ৰহস্য অৰুণাচললৈ আহি কেৰেলাৰ তিনি পৰ্যটকে আত্মহত্যা কৰাৰ সন্দেহ জিৰো আৰক্ষীৰ